আমার যে লক্ষ্য আর উদ্দেশ্য ইয়ার উপর ইতিমধ্যে ভারতীয় জনতা পার্টি অসম প্রদেশৰ সভাপতি ৰঞ্জিত ডাঙৰীয়া আৰু অসম গণ পৰিষদৰ সভাপতি ডাঙৰীয়াই বিতংভাৱে দাঙি ধৰিছে। ইউ পি পি এল দল হিচাপে আমি নতুন এটা দল, এটা ৰিজনেলিজম, এটা চিন্তা লৈ পেলাই আগবাঢ়ি অহা এটা দল হয়। কিন্তু আজি আমি নেশ্যনেল পাৰ্টি আৰু ৰিজনেল পাৰ্টি একেলগে মিত্ৰতাৰে এই নিৰ্বাচনত অংশগ্ৰহণ কৰিবলৈ গৈ আছোঁ। অসমৰ সৰ্বাংগীন উন্নয়ন, অসমৰ বিভিন্ন সমস্যা সমাধানৰ লগতে সদৰেন অঞ্চলৰ দীৰ্ঘদিনীয়া সমস্যা স্থায়ী সমাধান কৰাৰ কাৰণে ইউ পি পি এৰ দলে কিছুমান কাম হাতত লৈছিলে। আৰু আপোনালোক সকলোৱে জানে যোৱা 30-40 বছৰ ধৰি বৰভূমিত এটা অশান্ত এটা পৰিৱেশ আছিলে, বিভিন্ন আন্দোলন আৰু সংগ্ৰাম চলি আছিলে। এই আন্দোলন আৰু সংগ্ৰামবিলাকত আমাৰ প্ৰায় হাজাৰ সংখ্যক লোক শ্বহীদ হ'ব লগা হৈছে, মৰিব লগা হৈছে। অৰ্থ সামাজিক দিশৰ পৰা লৈ পেলাই বিভিন্ন দিশত অস্থিৰতা বিৰাজ কৰিছিলে। কিন্তু 2003 চনত সেই সময়ৰ এন ডি এ আৰু 2020 চনত বৰ্তমানৰ এন ডি এ দুইটা চুক্তি কৰিলে। আৰু শেহতীয়াভাৱে 2020 চনৰ 27 জানুৱাৰীত যিটো চুক্তি কৰিলে, এই চুক্তিৰ দ্বাৰা বৰভূমিত এটা স্থায়ী শান্তি অহা এটা পৰিৱেশ আহিল। আৰু ইয়াকে আগধৰি ইউ পি পি এল দল হিচাপে এই শান্তি ঘূৰি অহাটো স্থায়ী কৰিবৰ কাৰণে আমি ৰাজনৈতিকভাৱে কাম কৰিবলৈ ওলাই আহিছোঁ। আৰু আজি আমাৰ অঞ্চলত শান্তি প্ৰতিষ্ঠা হোৱাৰ লগতে প্ৰগতিৰ কিছুমান কাম ইতিমধ্যে হাতত লোৱা হৈছে। দীৰ্ঘদিন ধৰি এই দীঘলীয়া এটা অঞ্চল, প্ৰায় 8-10 হাজাৰ স্কোৱাৰ কিলোমিটাৰৰ এটা অঞ্চল, তাত চেণ্ট্ৰেল ইউনিভাৰ্চিটি নাছিলে, তাত মেডিকেল কলেজ প্ৰায় নাই বুলি ক'লেও ভুল নহ'ব, তাত এন আই টি বা তেনেকুৱা ভাল ভাল ইনষ্টিটিউচন সেই অঞ্চলত নাছিলে। সেই ইনষ্টিটিউচনবিলাক স্থাপন কৰাৰ কাৰণে 2020 চনৰ 27 জানুৱাৰীৰ চুক্তিত এইটো লিপিবদ্ধ কৰা হ'ল। আৰু ইয়াৰ লগতে যিটো ষষ্ঠ অনুসূচীত যিটো 6th শ্বিডিউল বি টি চি কাউঞ্চিল আছিলে, বৰ্তমান যিটো বি টি আৰ বুলি নামাকৰণ কৰা হৈছে, সেই বি টি আৰ কাউঞ্চিলখনক কেন্দ্ৰীয় চৰকাৰৰ পৰা ডাইৰেক্ট ফাণ্ডিং কৰাৰ কাৰণে আৰ্টিকেল 280 এমেণ্ডমেণ্ট কৰাৰ কাৰণে তাতে লিপিবদ্ধ কৰা হ'ল। আৰু দীৰ্ঘদিন সশস্ত্ৰ সংগ্ৰামীসকলক মূল খুঁটিলৈ ঘূৰি আনি তেখেতসকলক সংস্থাপন দিয়াৰ লগতে তেখেতসকলৰ কেছৰ পৰা আদি কৰি সকলো উদ্যোগ কৰি এটা নৰ্মেল এটা পৰিৱেশ, স্বাভাৱিক এটা পৰিৱেশ ঘূৰাই অনাৰ কাৰণে চৰকাৰখনে বহুত কাম কৰিলে। আৰু সেইকাৰণে এই যোৱা 5 বছৰত ইয়াত বিজেপিৰ লেট যিটো গভৰ্ণমেণ্ট আছিলে, ইয়াৰ শিক্ষা খণ্ডত, এগ্ৰিকালচাৰ ছেক্টৰত, বিভিন্ন ছেক্টৰত যেনেকৈ এটা কমিটমেণ্ট লৈ পেলাই কাম কৰিছে, সেই কমিটমেণ্টটো আমি দেখি পেলাই বা বুজি পেলাই আজি ইউ পি পি এল দল হিচাপে আমাৰো যিহেতু এটা ডাঙৰ কমিটমেণ্ট আছে সমাজক লৈ পেলাই, আমি বিজেপি আৰু অগপৰ লগত আমি মিত্ৰতাৰ এই যিটো এটা প্ৰচেছ, যিটো এটা মিছন, ইয়াত আমি অংশগ্ৰহণ কৰিছোঁ। আৰু ইতিমধ্যে আমাৰ নেতাসকলে কোৱাৰ নিচিনা ময়ো নিশ্চয় ক'ম, আমাৰো দলৰ তৰফৰ পৰা চৰকাৰত যিহেতু আমি কাউঞ্চিলত আছোঁ, আমাৰ দলৰ বহুত নেতাকৰ্মীয়ে আমাৰ এইবেলি নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ বিচাৰিছিলে আমাৰ দলৰ টিকেট লৈ পেলাই। আৰু তেনেকুৱাই আমাৰ অঞ্চলৰ পৰা হয়তো বিজেপিৰ পৰাও বহুতে বিচাৰিছিলে, তেখেতসকলে এই সুযোগটো নাপালে আৰু সেইকাৰণে বহুতে দুখ প্ৰকাশ কৰিছে। ময়ো ইউ পি পি এল দলৰ সভাপতি হৈ পেলাই ময়ো দুখিত কি আমাৰ নেতাকৰ্মীবিলাকক, যিসকলে নিষ্ঠাবান কৰ্মী আছিলে, যিসকলৰ দলৰ প্ৰতি এটা সদায় অনুগত্য স্বীকাৰ কৰি আহিছে, সেইসকলক আমি টিকেট প্ৰদান কৰিব পৰা নাই। কিন্তু আমাৰ মিছনটো এজন এজন ব্যক্তিক টিকেট প্ৰদান কৰাতকৈ আমাৰ মিছন আৰু ভিজনটো বহুত ডাঙৰ। অসমক লৈ পেলাই, বি টি আৰ অঞ্চলক লৈ পেলাই আমাৰ ভিজনটো বহুত ডাঙৰ। আমি বিচাৰিছোঁ এটা সুস্থ আৰু প্ৰগতিৰ অসম, আৰু তেনেকৈ আমি বিচাৰিছোঁ এটা শান্তি আৰু নিৰাপত্তাৰ মাজেৰে জীয়াই থাকিব পৰা এটা বি টি আৰ, আৰু সকলো জাতি জনগোষ্ঠীয়ে একত্ৰিত হৈ পেলাই আগবাঢ়ি যাব পৰা এটা বি টি আৰ। আপোনালোকে সকলোৱে জানে কেইবছৰমান আগৰ পৰা বড়োলেণ্ডৰ বড়ো অবড়ো বিভিন্ন পৰিৱেশ সৃষ্টি হৈছিলে।
বিভিন্ন ধন দাবী হত্যা হিংসাবিলাক এই অঞ্চলত আছিলে আজি লাহে লাহে কৈ এইবিলাক কাম কাটিছে আৰু হিতুকে আমি স্থায়ী কৰাৰ কাৰণে আজি বিজেপিৰ লগত অগপৰ লগত লগ লাগি কাম কৰিবলৈ আগবাঢ়ি আহিছোঁ আপোনালোকে দেখিছে যে ভাৰতত যি দলে ইমান বছৰ শাসন কৰিছিলে সবচে অধিক বছৰ শাসন কৰিছিলে সেইসকলৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ আৰু সামাজিক সমস্যাবিলাকৰ প্ৰতি যিটো দায়িত্বহীনতা এটা আপোনালোকে চৰিত্ৰ দেখিবলৈ পাইছিলে ঠিক তেনেধৰণৰ 17 বছৰীয়া আমাৰ ইয়াত এটা শাসন আছিলে যি শাসনটো বিপিএফৰ নেতৃত্বত চলিছিলে তাত 2,300 কোটিৰ অধিক তাতে আত্মসাত কৰা হৈছে ভ্ৰষ্টাচাৰ কৰা হৈছে বিভিন্ন হিংসাত্মক পৰিৱেশ পৰিস্থিতি তাত হৈ গৈছে যোৱা সময়ছোৱাত আৰু তাত শাসন বুলিবলৈ একোৱেই নাই দুৰ্নীতি চানি ধৰা এটা শাসন যন্ত্ৰ তাত কোকৰাঝাৰত গঢ়ি তুলিছিলে আৰু সেইবিলাক অৱসান ঘটাবৰ কাৰণে এটা আমি ডেমক্ৰেটিক সংগ্ৰামত আমি নামি আহিছোঁ আৰু এতিয়া ৰাইজে আস্থা আৰু বিশ্বাসত লৈছে তো সেইকাৰণে মই আমাৰ দলীয় কৰ্মী লগতে বিটিআৰ অঞ্চলৰ ভাৰতীয় জনতা পাৰ্টীৰ দলীয় কৰ্মী সকলোকে মই আহ্বান কৰিছোঁ কি এইবেলি নিৰ্বাচনত আমি টিকেট পোৱা নোপোৱা বা আমি অংশগ্ৰহণ কৰিব পৰা নোপোৱাকৈ এটা সামাজিক স্বাৰ্থটো আমি আগত ৰাখি চবে আগবাঢ়ি যোৱাটো ভাল হ'ব আৰু আমি এই দলত নেতৃত্ব দিছোঁ যদিও আমিও এজন এজন সক্ৰিয় কৰ্মী আৰু ইতিমধ্যে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰদেশ সভাপতিয়ে স্পষ্ট কৰিছে যে ইয়াত যিটো আমাৰ যিটো উদ্দেশ্য সেইটো শাসন কৰা নহয় ৰাইজক সেৱা কৰা আমি ৰাইজক সেৱা কৰিবলৈ আহিছোঁ আৰু বিটিআৰ অঞ্চলতো আমি যোৱা দুমাহ ধৰি ৰাইজক সেৱা কৰিবলৈ কি কি কাম কৰিব লাগে সেই কামখিনি কৰি আছোঁ গতিকে আমি আশা কৰিছোঁ যে এই নিৰ্বাচনত ৰাইজে আমাৰ ওপৰত বিশ্বাস ৰাখিব আস্থা ৰাখিব আৰু এই মিত্ৰতাৰে যিটো আমাৰ প্ৰচেছ আগবাঢ়িছে সেইটোৱে অধিক আসন লৈ পেলাই 100+ আসন লৈ পেলাই চৰকাৰ গঠন কৰিব আৰু অনাগত দিনত অসমবাসীয়ে বদলিনবাসীয়ে এটা সুস্থ চৰকাৰ পাব যি চৰকাৰে সামাজিক সমস্যা অৰ্থনৈতিক সমস্যা আৰু সমাজৰ যুৱকসকলৰ সমস্যা জনজাতীয় সমস্যা জনজাতীয় জনগোষ্ঠীয় সমস্যা ভূমিৰ সমস্যা সকলো সমস্যা সমাধান কৰাৰ লগতে বিটিআৰ চুক্তি আখৰে আখৰে ৰূপায়ণ কৰিব পৰাকৈ এটা সুস্থ এটা চৰকাৰ পাব বুলি মই আশা কৰিছোঁ আৰু আজি বিশেষকৈ আজি এই আমাৰ যিটো প্ৰেছ মিট ইয়াৰ দ্বাৰা মই আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু এটা বিশেষকৈ বদলিন বুলি ক'লে নিৰ্বাচন বুলি ক'লে এটা হিংসাৰ এটা কথা চবৰ মনলৈ আহে মই আশা কৰিছোঁ এইবেলি নিৰ্বাচনত বড়োলেণ্ডত কোনো হিংসা নহ'ব কোনো যাহাতে তেনেকুৱা পৰিস্থিতি নাহে এটা শান্তিৰ পৰিৱেশত আমি নিৰ্বাচনটো কটাব পাৰিম এইটোকে আশা কৰি মোৰ বক্তব্য সামৰিছোঁ।